Hey guys, welcome to our channel Assamese Medium. And today we will video to English grammar. It's a very boring topic. No. It is a very interesting topic. And it is preposition. And if you are school, college, or competitive exams or preparation, then it is a very important video for all of you. So better understanding of the video completely sure. এতিয়া আমি প্ৰিপজিশনৰ ওপৰত বহুত বেছি জনাৰ আগতে আমি প্ৰিপজিশন শব্দটোৰ অৰ্থটো জনাটো একদমেই দৰকাৰী প্ৰিপজিশন শব্দটো দুটা শব্দ লগ হৈ সৃষ্টি হৈছে এটা হৈছে প্ৰি আৰু আনটো হৈছে পজিশন প্ৰি মানে হৈছে আগত আৰু পজিশন মানে হৈছে স্থান বা ঠাই অৰ্থাৎ কোনো এটা বস্তুৰ আগত আহি বহাটোকে প্ৰিপজিশন বুলি কয় এইটো আছিল প্ৰিপজিশন শব্দটোৰ ওপৰে ওপৰে অৰ্থটো এতিয়া আমি আহিছো প্ৰিপজিশনৰ ৰিয়েল মিনিংলৈ Preposition is a sentence or ta noun aru pronoun logot sentence tor baki shobdoborer logot sombondho ba relation bujay etia sentence etar baki shobdo konbor hoyto ei sentence tor objective hobo pare naiba ei sentence tor thoka noun hobo pare ba adjective hobo pare mor eneko anubhob hoise moi je ekhini kotha kolu sokolor sage muror opore di goise গটিকে এই কথাখানি একদম ক্লিয়াৰলি বুজিবলৈ আমি এটা একদম সিম্পল एग्जांपल চাই লৈছো ধৰিলো এটা সেন্টেন্স the pen is on the table এই সেন্টেন্সটোৰ পৰা যদি আমি on টু গুচাই দিও তেতিয়া হলে কি থাকিব the pen is the table আৰু যেটোৱে কোনো অৰ্থ প্ৰকাশ নকৰিব আৰু যেতিয়াই আমি on টু সেন্টেন্সটোৰ মাজত বহুৱাই দিও তেতিয়া সেন্টেন্সটো এটা মিনিংফুল সেন্টেন্স হ'ব অৰ্থাৎ আমি কি পাম the pen is on the table বা পেন টু টেবুল খনৰ ওপৰত আছে গটিকে আমি এই সেন্টেন্সটো দেখিছো যে অন টু এ দা পেন আৰু দা টেবুলৰ মাজত এটা ৰিলেচন বা সম্বন্ধ আনিছে আৰু ইয়াত হৈছে দা পেন টু হৈছে নাউন আৰু দা টেবুল এইটো এটা নাউন আৰু দুইটা নাউনৰ মাজত অন টু এ ৰিলেচন আনিছে আৰু সেই কাৰণে অন টু হৈছে এটা প্ৰিপজিশন আৰু মাজতে এটা কথা কইলো যদি তোমালোকে আমাৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেনে হলে এইটো একদমেই ম্যান্ডেটৰি তোমালোকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা যাতে তোমালোকে সদায় এনেকুৱা ধৰণৰ ভিডিও পাই থাকা এতিয়া আমি আইছো টাইপস অফ প্ৰিপজিশন বা প্ৰিপজিশনৰ প্ৰকাৰ বা ভাগ পৰিস্থিতি বা সিচুৱেচন অনুযায়ী প্ৰিপজিশনক আমি তিনিটা ভাগত ভগাইছো নাম্বাৰ 1 হৈছে when এই প্ৰিপজিশন কেইটাই কোনো এটা বস্তু বা কোনো এটা ঘটনা কেতিয়া সংঘটিত হৈছে তাৰ কথা বুজাব নাম্বাৰ 2 হ'ব where মানে হৈছে ক'ত অৰ্থাৎ এই প্ৰিপজিশন কেইটাই কোনো এটা বস্তু বা ঘটনা কোট সংঘটিত হৈছে সেই ঠাইখনৰ কথা ক'ব আৰু নাম্বাৰ 3 হ'ব in which direction অৰ্থাৎ এই প্ৰিপজিশন কেইটাই কোনো এটা বস্তু বা ঘটনা কোন দিশত বা কোন ফালে চলি আছে তাৰ কথাহে বুজাব এতিয়া আমি আহিছো when লৈ যিবোৰ প্ৰিপজিশনে কোনো এটা বস্তু বা কোনো এটা ঘটনা কেতিয়া সংঘটিত হৈছে তাৰ সময়ৰ কথা ক'ব তাক কোৱা হ'ব preposition of time বা সময় বুজোৱা preposition আৰু ইয়াৰ एग्जांपल्स হ'ব in on at before after ইয়াৰ কনসেপ্টটো ভালকৈ বুজি পাবলৈ আমি এটা সেন্টেন্স চাই লৈছো ধৰা হল এটা সেন্টেন্স I was born in 1995 so when I was born in 1995 এই সেন্টেন্সটোৰ in to a মোৰ জন্ম আৰু মোৰ জন্মৰ হেই সনটোৰ মাজত এটা ৰিলেচন বা সম্বন্ধ আনিছে গটিকে যেহেতু ইনটুৱে মোৰ জন্মৰ হেই সময়টোৰ কথা কৈছে গটিকে ই হ'ব এটা প্ৰিপজিশন অফ টাইম বা সময় বুজোৱা প্ৰিপজিশন ঠিক তেনেদৰে on at before after ইহতেও হৈছে সময় বুজোৱা প্ৰিপজিশন আৰু ইহত কেইটাক আমি বেলেগ বেলেগ एग्जांपलৰ সৈতে পিছত বুজি লম এতিয়া আমি নাম্বাৰ 2 when লৈ আহিছো যিবোৰ প্ৰিপজিশনে এটা বস্তু বা এটা ঘটনা কোট সংঘটিত হৈছে সেই ঠাইখনৰ কথা বুজাব তাক কোৱা হ'ব প্ৰিপজিশন অফ প্লেস বা ঠাই বুজোৱা প্ৰিপজিশন আৰু ইয়াৰ एग्जांपल হ'ব under above on in at আৰু এতিয়া তোমালোকৰ মনত এটা প্ৰশ্ন হ'ব পাৰে এই যে প্ৰিপজিশন আছে in on at ইহত কেইটাক আমি প্ৰিপজিশন অফ টাইমটো পাইছো আৰু প্ৰিপজিশন অফ প্লেসটো পাইছো কিন্তু এইটো মনত ৰাখিবা ইহত কেইটাই দুয়োটা ক্ষেত্ৰতে কিন্তু বেলেগ বেলেগ মিনিং প্ৰকাশ কৰিছে again আমি এটা সেন্টেন্স চাই লৈছো যাতে তোমালোকৰ ইয়াৰ ওপৰটো কনসেপ্টটো ক্লিয়াৰ হয় এই সেন্টেন্সটো চোৱা he lives in Delhi so where he lives
বা হি ক'ত থাকে ইন দিল্লী ইয়াত ইন প্ৰিপজিশ্যনটোৱে হি আৰু হি থকা ঠাইখনৰ মাজত এটা ৰিলেশ্যন বা সম্বন্ধ আনিছে গতিকে এই ক্ষেত্ৰত ইনটো ব্যৱহাৰ হৈছে এটা ঠাই বুজোৱা বা প্ৰিপজিশ্যন অফ প্লেচ হিচাপে এইবাৰ হৈছে নাম্বাৰ 3 ইন হুইচ ডাইৰেকশ্যন যিবোৰ প্ৰিপজিশ্যনে কোনো এটা বস্তু কোনফালে গৈ আছে বা কোনফালে যায় এনেধৰণৰ ধাৰণা বুজায় তাক কোৱা হ'ব প্ৰিপজিশ্যন অফ ডাইৰেকশ্যন বা দিশ বুজোৱা প্ৰিপজিশ্যন আৰু ইয়াৰ এক্সাম্পলছ হ'ব টু ইনটু অফ ফ্ৰম আৰু ইয়াকো আমি এটা সেন্টেন্সৰ সহায়ত বুজি লৈছো এই সেন্টেন্সটো লৈছোৱা হি ৱেন্ট টু মাজুলী লাষ্ট মান্থ অৰ্থাৎ হি কলৈ গৈছে টু মাজুলী অৰ্থাৎ এই সেন্টেন্সটোত টু প্ৰিপজিশ্যনটোৱে হি কলৈ গৈছে তাৰ দিশ বা ডাইৰেকশ্যন বুজাইছে অলৰাইট গাইজ এইকেইটা আছিলে প্ৰিপজিশ্যনৰ মেইন তিনিটা প্ৰকাৰ এইবাৰ আমি আহিছো প্ৰিপজিশ্যনৰ অন্য এটা ভাগলৈ আৰু সেইটো হৈছে প্ৰিপজিশ্যনেল ফ্ৰেজ বা এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন এতিয়া এটা প্ৰশ্ন হয় হোৱাট ইজ এ ফ্ৰেজ বা ফ্ৰেজ কি হয় ফ্ৰেজ ইজ এ গ্ৰুপ অফ ৱৰ্ডছ বা কিছুমান শব্দৰ এটা গ্ৰুপ বা সমষ্টি ঠিক তেনেদৰে প্ৰিপজিশ্যনেল ফ্ৰেজ কি হ'ব ইট ইজ এ গ্ৰুপ অফ ৱৰ্ডছ কণ্টেইনিং এ প্ৰিপজিশ্যন অৰ্থাৎ প্ৰিপজিশ্যনেল ফ্ৰেজ হৈছে এটা শব্দৰ সমষ্টি য'ত এটা প্ৰিপজিশ্যনো সোমাই আছে আৰু ইয়াৰ কনচেপ্টটো আমি তোমালোকক এটা সেন্টেন্সৰ সহায়ত বুজাই দিছো এই সেন্টেন্সটো লৈছোৱা হি হেজ বিন একিউজড অফ মাৰ্ডাৰ অৰ্থাৎ তেখেতক কোনো মানুহৰ হত্যাৰ দোষত দোষী সাব্যস্ত কৰা হৈছে এই সেন্টেন্সটোলৈ যদি মন কৰা দেখিবা ইয়াত একিউজ শব্দটোৰ লগত অফ প্ৰিপজিশ্যনটো আহিছে আৰু দুয়োটা লগ হৈ এটা প্ৰিপজিশ্যনেল ফ্ৰেজ বা এপ্ৰপ্ৰিয়েট প্ৰিপজিশ্যন সৃষ্টি হৈছে গতিকে এনেধৰণৰ আকৌ বহুতো প্ৰিপজিশ্যনেল ফ্ৰেজ আছে যিবোৰ তোমালোকৰ এক্সামৰ কাৰণে যথেষ্ট দৰকাৰী কাৰণ ইয়াৰ ওপৰত এক্সামত কুৱেশ্যন আহেই অলৰাইট গাইজ এইটো আছিলে প্ৰিপজিশ্যনৰ ওপৰত এটা ইন্ট্ৰডাক্টৰী ভিডিঅ' ইয়াত আমি তোমালোকক প্ৰিপজিশ্যনৰ ওপৰত এটা সম্যক ধাৰণাহে দিব চেষ্টা কৰিছোঁ ইয়াৰ পিছৰ ভিডিঅ'বোৰত আমি তোমালোকক গোটেই প্ৰিপজিশ্যন চেপ্টাৰটোৱে আমি কাভাৰ কৰিম যাতে তোমালোকৰ এটাও প্ৰিপজিশ্যন বাদ পৰি নৰয় গতিকে তোমালোক সকলোৱে আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিবা আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে সকলোৱে ভিডিঅ'টো লাইক কৰিবা শ্বেয়াৰ কৰিবা সকলোৰে মাজত আৰু আমাক কমেণ্ট কৰিবতো একদমেই নাপাহৰিবা কাৰণ তোমালোকৰ প্ৰতিটো কমেণ্ট আমাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ সো গাইজ থেংক ইউ ভেৰি মাছ